আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। মই কালি সন্ধিয়া এটা ভিডিঅ' আপলোড কৰিছিলোঁ। সেইটো ভিডিঅ'ত মই স্কুটি যিটো ফেক মেৰিট লিষ্ট ওলাইছিল সেইটোৰ বিষয়ে আলোচনা কৰিছিলোঁ। কিন্তু নিশ্চয় কিছুমানে মোক তাতে কমেণ্ট কৰিছে এইটোৱে অৰিজিনেল হয় নেকি, কিন্তু আচলতে সেইটো অৰিজিনেল নহয়। এতিয়ালৈকে অফিচিয়েল কোনো ধৰণৰ জাননী অহা নাই, বা যদিহে অৰিজিনেল হ'লেহেঁতেন তেতিয়াহ'লে এতিয়া নিউজ চেনেলত আপলোড হ'লহেঁতেন ভিডিঅ'বোৰ, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ জাননী অহা নাই। কিছুমান দুষ্ট চক্ৰই এই মেৰিট লিষ্টটো এডিট কৰি ভাইৰেল কৰিছে। চ' মই ইয়াত আপোনালোকক প্ৰুফ দেখুৱাই কথা ক'ম, প্ৰুফ নেদেখুৱাই আপোনালোকৰ লগত কথা নক'ম। মই প্ৰথমত আপোনালোকক স্ক্ৰীণ দেখুৱাই আছোঁ। মই ইয়াতে প্ৰথমত মই মেৰিট লিষ্টটো অ'পেন কৰিছোঁ। ইয়াত মই মেৰিট লিষ্টটো অ'পেন কৰিছোঁ, আপোনালোকে চাওক। ইয়াত মেৰিট লিষ্টৰ ওপৰত কি লিখা আছে? টপ 20 দি পাৰ্চেণ্টিল মেৰিট লিষ্ট অন দি বেচিছ অফ 10+2 বৰ্ড ৰেজাল্ট। কিন্তু ইয়াত কোনো ধৰণৰ স্কুটি বুলি উল্লেখ কৰা নাই। চ' ইয়াত আপোনালোকে যদি চাব পাৰে, ইয়াত ল'ৰা ছোৱালী সকলোৰে নাম আছে, কিন্তু আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কৈছিল ল'ৰাসকলক অকল 75% হ'লেহে তেওঁলোকে স্কুটি পাব। কিন্তু ইয়াত অকল চবৰে নাম আছে, 60% যিসকলৰ আছে সেইসকলৰ ল'ৰাবোৰৰ নাম আছে, কিন্তু ইয়াত স্কুটি বুলি কোনো ধৰণৰ উল্লেখ হোৱা নাই। চ' মই আগৰবাৰ যিটো স্কুটি মেৰিট লিষ্ট আছে সেইটো আপোনালোকক দেখুৱাই দি আছোঁ। আগৰবাৰে যিটো আছে, অলপ টাইম ৰখিব। এই আগৰবাৰেতো মেৰিট লিষ্ট আপোনালোকে চাব পাৰে। ইয়াত কেনেকুৱা আছে, ওপৰত আছে চিৰিয়েল নাম্বাৰ, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট নেমটো আছে, তাৰপিছত আপুনি কোনটো কলেজত এডমিশ্যন নিছে সেই কলেজটোৰ নাম আছে, আৰু আপোনাৰ ষ্টুডেণ্ট নেমটো আছে, আৰু মোবাইল নাম্বাৰ, ৰোল নাম্বাৰ আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আৰু ছেশ্যনটো ইয়াত লিখা আছে, আৰু নডেল অফিচাৰৰ নামটো লিখা আছে, আৰু নডেল অফিচাৰৰ মোবাইল নাম্বাৰটো লিখা আছে, আৰু ইয়াত ডিলাৰ কোডটো লিখা আছে, আৰু ইয়াত এলটেড ডিলাৰৰ নামটো আছে ইয়াত, আৰু চেলছ মেনেজাৰ কোন হয়, আচলতে স্কুটিটো আপোনাক কোনে দিব সেইজনৰ নাম আছে, আৰু চেলছ মেনেজাৰৰ কণ্টেক্ট নাম্বাৰটো আছে, আৰু ইয়াত আপুনি লাষ্ট কোনটো ইনষ্টিটিউটৰ পৰা আপুনি এক্সামটো ক্ৰেক কৰিছিলে বা পাছ কৰিছিলে HS, সেই ইনষ্টিটিউটৰ নামটো আছে। তো নিশ্চয় আপোনালোকে চাই গম পালে যে এইটো ফেক মেৰিট লিষ্ট হয়। এতিয়ালৈকে জেনুইন যিটো অৰিজিনেল যিটো মেৰিট লিষ্ট হয় এতিয়ালৈকে প্ৰকাশ হোৱা নাই। প্ৰকাশ হ'লে নিশ্চয় ভিডিঅ' আপলোড কৰি দিম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো পাবৰ বাবে। ধন্যবাদ।